পুনৰ স্বাগতম জনাইছো আকৰ্ষণীয় হৈ উঠিছে সামগ্ৰী সমষ্টিৰ নিৰ্বাচনী যুঁজখন উপনিৰ্বাচনক লৈ এফালে গৰম হৈ পৰিছে সামগ্ৰী সমষ্টিৰ প্ৰতিটো চুকত কংগ্ৰেছ আৰু বিজেপি দলৰ সমৰ্থকসকলে সমষ্টিটোৰ চুকে কোণে নামি পৰিছে প্ৰচাৰ অভিযানত এনেকুৱা একো এটা অঞ্চল হয়তো বাদ পৰা নাই চাৰিওফালে চলিছে জোৰদাৰ প্ৰচাৰ অভিযান তাৰ মাজতে দুয়োটা দলৰ মাজত অব্যাহত আছে বাক যুদ্ধ আৰু নিৰ্বাচনী হিংসা হৈ গৈছে ইতিমধ্যে আৰু বাক যুদ্ধ এতিয়া তুংগত বিজেপি দলে প্ৰক্ষেপ কৰা দীপ্তি ৰঞ্জন শৰ্মাই সামগ্ৰী সমষ্টিৰ 20ৰ পৰা 25,000 ভোটত জয়লাভ কৰিম বুলি দাবী কৰিছে একেদৰে কংগ্ৰেছৰ প্ৰাৰ্থী তথা ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনেও সামগ্ৰীত জয়লাভ কৰিব বুলি মন্তব্য কৰিছে যদিও ভোটৰ সংখ্যা কোৱাৰ পৰা কিন্তু বিৰত থাকিল লক্ষণীয়ভাৱে ইফালে কংগ্ৰেছ বিজেপিৰ নিৰ্বাচনী যুঁজৰ মাজতে সামগ্ৰীত ভেটি খহিছে কংগ্ৰেছৰ য'ত হোৰাহোৰে কংগ্ৰেছী লোকে কংগ্ৰেছী সদস্যই ত্যাগ কৰিছে দল আৰু সোমবাৰে নিশাৰ ঘটনা য'ত কংগ্ৰেছ এৰি বিজেপি যোগ দিলে সামগ্ৰীৰ 2 শতাধিক কংগ্ৰেছ কৰ্মীয়ে বিজেপিৰ প্ৰতি আকৃষ্ট হৈ সামগ্ৰীৰ 2 শতাধিক কংগ্ৰেছী কৰ্মীয়ে যোগদান কৰাৰ পিছতেই সামগ্ৰীত বিজেপিৰ ভেটি আৰু অধিক শক্তিশালী মজবুত কৰি তোলাৰ দাবী কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ সদস্যই ৰকিবুল হুছেইনৰ এসময়ৰ বহু ঘনিষ্ঠ কংগ্ৰেছীয়ে লগ এৰা দিছে আৰু এইবাৰ বিজেপিত চামিল হোৱাৰ পিছতে কংগ্ৰেছৰ যেন শক্তি হ্ৰাস পোৱা বুলিয়েই চৰ্চা চলিছে সমষ্টিটোত অৱশ্যে তাৰ মাজতো দুয়োটা দলৰ কৰ্মীসকল যুদ্ধংবিহি মনোভাৱেৰে নামি পৰিছে নিৰ্বাচনী প্ৰচাৰত আমাৰ বিপুল সঁহাৰি আছে কংগ্ৰেছৰ প্ৰতি আৰু আমি ইয়াত কংগ্ৰেছ জিকিছো আৰু প্ৰত্যেকটো সভাত আমাক ইমান পজিটিভ ভাইব দি আছে চবে আমি ইয়াত জিকিছো এইটো একো প্ৰশ্ন নুঠে যে আমি ইয়াত হাৰিছো ইয়াত প্ৰকৃতভাৱে সামগ্ৰী জিকিছে হয় এইটো সামগ্ৰীবাসী ৰাইজে এইটো ডিচাইড কৰিব এইটো মই কোনো নহয় ডিচাইড কৰিবলৈ সামগ্ৰীবাসী ৰাইজৰ ওপৰত মই এইটো দিছো মই নহয় এইটো ৰাইজ আত্মবিশ্বাসী কিয় মই তানজিল হুছেইন পাৰ্চনেলি কোনো নহয় সামগ্ৰী সমষ্টিত আজিৰ দিনত আমি প্ৰায় 20-25,000 ভোটত জিকি আছো খুব সুন্দৰ আপুনি মানুহৰ ৰেছপঞ্চ সন্ধিয়া 7টা বাজিছে বহুত সোনকালে মানুহ আহিছে তাৰ পিছত অংশগ্ৰহণ কৰিছে আজি মই মাননীয় বিধায়ক মাননীয় লোকসভা নগৰীয়া তথা অসম গণ পৰিষদৰ নেতৃবৰ্গ ভাৰতীয় জনতা পাৰ্টীৰ আজি এই বৃহত্তৰ অঞ্চলত 5খন পঞ্চায়তত 5খন নিৰ্বাচনী সভাত আজি আমি ৰাইজক আৰু এনেও এই অঞ্চলটো আমাৰ খুব শক্তিশালী ভোট দি আছে ইয়াৰ কংগ্ৰেছে প্ৰায় 10% ভোট পাইছে গতিকে এই 10% ভোটৰ পৰা আনাডা 8% ভোট আনিবৰ কাৰণে আমাৰ প্ৰচেষ্টা চলিছে 2% আমাৰ বেয়া লাগে আমি কংগ্ৰেছক ভোট দিম কিন্তু বাকী আনি পেলাই আমি ইয়াত এবাৰ জিকিম সামগ্ৰী ভাৰতীয় জনতা পাৰ্টীছো ইফালে সামগ্ৰী উপনিৰ্বাচনত তানজিল হুছেইনৰ পিতৃ ৰকিবুল হুছেইনতকৈ অধিক ভোটত জয় হ'ব বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই যে তানজিল হুছেইন অধিক ভোটত জয়লাভ কৰিব তানজিল হুছেইনৰ হৈ প্ৰচাৰ চলাবলৈ গৈ সামগ্ৰীৰ কংগ্ৰেছী নেতা ৰিপুণ বৰাই কৰিলে মন্তব্য নিৰ্বাচনৰ সম্পৰ্কত কয় যে ৰাইজে বিজেপিক ভোট দিয়াটো দূৰৰে কথা বিজেপিৰ নামেই শুনিবলৈ বিচৰা নাই এইটো ধাৰণা হৈছে যে ৰকিবুল হুছেইনতকৈ ৰাইজে এইবাৰ ইমানেই কংগ্ৰেছক বিচাৰিছে আৰু বিজেপিৰ প্ৰতি ৰাইজ ইমানেই বিকশিত হৈছে যে ৰাইজে এতিয়া বিজেপিৰ নামে ভোট দিয়াটো দূৰৰ কথা ৰাইজে বিজেপিৰ নাম শুনিব আৰু শেহতীয়াভাৱে এই বিজেপিয়ে ইয়াত যিখন আপোনাৰ তাণ্ডৱ চলালে ৰাইজে কেতিয়াও এইবিলাক সমৰ্থন নকৰে আৰু বিজেপি যে পৰাজয় হৈছে এই কথা বিজেপিয়ে নিজে কথা 5খনৰ ভিতৰতো যিটো এতিয়া হাৱা দেখা গৈছে ৰাইজে অলৰেডি এইটো ডিচাইড কৰিছে যে বিজেপিক 26ত বিদায় দিব লাগিব 26ত বিদায় দিয়াৰ আগতে এই উপ নিৰ্বাচনতে বিদায় দি ৰাইজে দেখুৱাই দিব ধেমাজিত নৱজাতকক বিক্ৰী কৰিছে দম্পতীয়ে 30,000 টকাত বিক্ৰী কৰি দিছে নৱজাতক শিশুক চিকিৎসক চন্দ্ৰজিৎ দলে ঘৰত উদ্ধাৰ কৰা হৈছে নৱজাতক শিশুটিক আৰু নৱজাতক ক্ৰয় বিক্ৰয়ত চিকিৎসকেই জড়িত থকাৰ সন্দেহ কৰা হৈছে ঘটনাৰ সৈতে জড়িত চিলাপথাৰৰ এগৰাকী মহিলা CWCৰ তদন্তত AMCHত নৱজাতক বিক্ৰীৰ তথ্য পোহৰলৈ আহিছে AMCHৰ চিকিৎসকো ইয়াত জড়িত থকাৰ সন্দেহ কৰা হৈছে ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ সৈতে মন বিকাশ এই গোটেই ঘটনাটো অত্যন্ত চাঞ্চল্যকৰ কিয়নো 30,000 টকাত নৱজাতক বিক্ৰী কৰা হৈছে যি ধেমাজি CWCৰ এটা নিজাববীয়া তদন্ত কৰিছিল আৰু সেই তদন্তত পোহৰলৈ আহিছে ধেমাজিৰ এগৰাকী শিশু বিশেষজ্ঞ ডাক্তৰ চন্দ্ৰজিৎ দলৰ বাসগৃহত যিহেতু অবৈধভাৱে বিক্ৰী কৰা এটা নৱজাতক উঠা হৈছে আৰু তেওঁলোকে
এই ডিব্ৰুগড় যিহেতু এম চিছত সেই নৱজাতক বিক্ৰী কৰা তথ্য তেওঁলোকে পোহৰ পাইছে আৰু বিশেষকৈ নীলখৰ যি দম্পতীহালে 30,000 টকা বিনিময়ত বিক্ৰী কৰিছিল সেই নৱজাতকক আৰু চিলাপথাৰৰ বিশেষকৈ বেবী বেগু চহৰীয়া নামৰ এগৰাকী মহিলাই ক্ৰয় কৰিছিল আৰু সেই পিতৃ মাতৃয়ে শিশুটি মৃত্যু হল বুলি আচলতে চি ডব্লিউ চি ভুৱা আচলতে মিছা কৈ তেওঁলোকৰ সাক্ষ্য প্ৰদান কৰিছিল আৰু চি ডব্লিউ চিয়ে যিহেতু নিজাভাৱে তদন্ত কৰিছিল আৰু তদন্তৰ পিছত সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছে আৰু ইতিমধ্যে যোৱাকালি যিহেতু চিলাপথাৰ আৰক্ষী থানাত ধেমাজি চি ডব্লিউ চিৰ যিগৰাকী আচলতে অধ্যক্ষা ৰূপালী ডেকা বৰগোহাঁই ইতিমধ্যে এজাহাৰ দাখিল কৰিছে আৰু সেই এজাহাৰত উল্লেখ কৰা হৈছে বেবী বেগু চেহেৰীয়া বিশেষকৈ সেই নৱজাতকৰ পিতৃ বাবুল বৰা আৰু দিলীপ ভূঞাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে আৰু ইতিমধ্যে যিহেতু আমাৰ হাতত সেই যিহেতু কিছু সময়ৰ পিছত আমি জনাব সক্ষম যে ইতিমধ্যে ৰূপালী ডেকা বৰগোহাঁই সংবাদ মাধ্যমত এই ক্ষেত্ৰত সম্বোধন কৰিছে আৰু কেনেধৰণে গোটেই ঘটনাটো আচলতে সংঘটিত হৈছিল সেই ঘটনাটো সংঘটিত হোৱাৰ ক্ষেত্ৰত আৰু অধিক তথ্য পোহৰ আহিব ধন্যবাদ জ্ঞাপন কৰিছো আমাক এইখিনি আপডেট আপুনি জনালে দৌল গোবিন্দ মন্দিৰ দৰ্শনলৈ আহি সন্ধানহীন হোৱা মহিলাৰ মোবাইল ফোনটো উদ্ধাৰ কৰা হৈছে জুৰি দাসৰ মোবাইল ফোনটো উদ্ধাৰ কৰিছে অশ্বক্লান্ত দেৱালয়ৰ বিষ্ণু পদৰ সমীপত 24 অক্টোবৰৰ পৰা সন্ধানহীন হৈ আছে মহিলাগৰাকী দৌল গোবিন্দ মন্দিৰৰ চি চি টিভি ফুটেজত স্পষ্ট হৈছে জুৰি দাসৰ উপস্থিতি মহিলাগৰাকী কোনো দুষ্ট চক্ৰৰ কবলত পৰাৰ সন্দেহ কৰা হৈছে আৰু মহিলাগৰাকীক বিচাৰি অভিযান অব্যাহত আছে মহানগৰ আৰক্ষীৰ উত্তৰ গুৱাহাটীত উপস্থিত মহিলাগৰাকীৰ পৰিয়ালৰ লোক তেওঁলোকেও বিভিন্ন ঠাইত খা খবৰ কৰি আছে কিন্তু এই মহিলাগৰাকী এফালে আৰক্ষীৰ তদন্ত চলিছে কিন্তু মহিলাগৰাকী গ'ল কলৈ সেয়াহে হৈ ডাঙৰ প্ৰশ্ন কোনো দুষ্ট চক্ৰ কবলত পৰিল নেকি তেনেকুৱা ধৰণৰ ঘটনাও সন্দেহ কৰিছে পৰিয়ালৰ লোকে আৰু কেনেকৈ মহিলাগৰাকী সন্ধানহীন হৈছিল চাওঁ আহক আমাৰ এই বিশেষ ৰিপৰ্ট ওপৰত উঠি গুৱাহাটীৰ পৰা অন্তৰ্ধান এগৰাকী মহিলা মহিলা অন্তৰ্ধান কাণ্ডত সন্দেহৰ আৱৰ্তত উবৰ চালক দৌল গোবিন্দ মন্দিৰৰ পৰা কোট হেৰাল চিকিৎসক পত্নী জুৰি দাস অনলাইন কেবত উঠি গৈ ৰহস্যজনকভাৱে নিখোজ হৈ আছে ইগৰাকী জুৰি দাস নামৰ মহিলা বৃহস্পতিবাৰে নিজ ঘৰৰে পৰা উত্তৰ গুৱাহাটীলৈ বুলি ওলাই যোৱা মহিলাগৰাকী সন্ধানহীন হৈ থকা ঘটনাক লৈ চাঞ্চল্য প্ৰতিক্ৰিয়া অব্যাহত আছে আত্মীয় আৰু আৱাসীসকলৰ মাজত সচলৰ পেলেচিয়ন পাৰ্কৰ ঘৰৰ পৰা ওলাই গৈছিল জুৰি দাস ঘৰখনৰ পৰা ওলাই যোৱাৰ মুহূৰ্ত বন্দী হৈছিল চি চি টিভি কেমেৰাত 4 দিন পূৰ্বে অট্টালিকাৰ ক্লজ চাৰ্কিট কেমেৰাত ধৰা পৰিছিল 50 বছৰীয়া জুৰি উবৰত উঠি ওলাই যোৱাৰ মুহূৰ্ত এ এছ 01 এল চি 5842 নম্বৰৰ বাহনত উঠি গৈছিল নিৰুদ্দিষ্ট জুৰি উবৰ চালক মাৰিজুল ৰহমানৰ গাড়ীত উঠি দৌল গোবিন্দ পাইছিল জুৰি ঘটনাক লৈ গুৱাহাটীৰ দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে ইতিমধ্যে গাড়ী চালক মাৰিজুল আৰমানক সোধা পোছা কৰিছে আৰক্ষীয়ে অনলাইনত উবাৰ বুক কৰি বাহনত উত্তৰ গুৱাহাটীলৈ উঠি যোৱা সন্ধানহীন মহিলাগৰাকী গৈ নামিছিল দৌল গোবিন্দ মন্দিৰৰ গেটত একেখন উবাৰ বাহনতে ঘৰলৈ ঘূৰি আহিলেহেঁতেন জুৰি দাস পিছে ৰহস্যজনকভাৱে বন্ধ হৈ পৰিছিল নিৰ্দিষ্ট মহিলাগৰাকীৰ লগত থকা মোবাইল ফোন আৰক্ষীয়ে চিকিৎসক পত্নী জুৰিৰ লাষ্ট লোকেশ্যন উদ্ধাৰ কৰিছে আঠগাঁৱত গুৱাহাটীৰ আঠগাঁৱৰ জেল ৰোডৰ পৰাই কত সন্ধানহীন হ'ল মহিলাগৰাকী পিছে আজি 4 দিন উকলি যোৱাৰ পিছতো সোংসূত্ৰ নাই জুৰিৰ আৰক্ষীয়ে ঘটনাৰ চলাইছে জোৰদাৰ অনুসন্ধান গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট শিৱসাগৰৰ অ' এন জি চি কাণ্ডৰ মূল অভিযুক্তৰ আত্মসমৰ্পণ শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰিলে মূল অভিযুক্ত তাহিৰুল হুছেইনে ঘটনাৰ 13 দিন পিছত আত্মসমৰ্পণ মূল অভিযুক্ত তাহিৰুলৰ সোমবাৰে নিশা 9 বজাত শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰিছে আত্মসমৰ্পণৰ পূৰ্বে তাহিৰুলৰ ঘৰত দুবাৰকৈ আৰক্ষীয়ে চলাইছে অভিযান অ' এন জি চিৰ বিষয়াক অপহৰণৰ পৰিকল্পনা কৰিছিল এটা গেঙে ইতিমধ্যে গেংটোৰ কেইবাটাও দুৰ্বৃত্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইৰ্ছাদ লতিফ প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন শফিকুল ৰহমান ত্ৰিনয়ন বাৰুৱতী মুবিন হাজৰিকা আৰু জেৰিফত আহমেদ ঘটনা সন্দৰ্ভত শিৱসাগৰৰ বকতা নেমুগুৰি আৰক্ষী থানা
থানাক 11/2024 নম্বৰত ৰুজু কৰা হৈছে গোচৰ। ইফালে তাহিৰুলৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ সামগ্ৰী, 40খনৰো অধিক চিম কাৰ্ড, লগতে 16টাকৈ মোবাইল। ইয়াৰ পূৰ্বে শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ইৰ্ছাদ লতিফ, প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন, শফিকুল ৰহমান আৰু ত্ৰিনয়ন বাৰুৱাটি, লগতে মুবিন হাজৰিকা আৰু জেৰিফত আহমেদ নামৰ লোককেইজনকো আৰক্ষীয়ে নিজৰ জিম্মাত লৈছিল। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে যে অপহৰণৰ পূৰ্বে আটাইকেইজনে অভিযুক্তই খুলিছিল সুকীয়া বেংক একাউণ্ট। অপহৰণৰ বাবদ আলফা স্বাধীনৰ পৰা কেইবা কোটি টকা লাভৰ লালসা কৰিছিল তাহিৰুলসহ বাকী পাঁচজনে। জামুগুৰিহাটৰ টৌভঙা দুষ্প্ৰাপ্য শামুক ভঙা চৰাই উদ্ধাৰ কৰা হৈছে। টৌভঙাৰ দুজনকৈ যুৱকে উদ্ধাৰ কৰিছে দুষ্প্ৰাপ্য এই চৰাইটো আৰু প্ৰকৃতিপ্ৰেমী দুই যুৱক চলমান পোগাক আৰু মুকেশ লিংকুৱে আঘাতপ্ৰাপ্ত শামুক ভঙা চৰাইটো উদ্ধাৰ কৰিছে চটফটাই থকা অৱস্থাত। চটফটাই মাটিত পৰি আছিল আৰু সেই দেখি উদ্ধাৰ কৰিলে আৰু তাৰপিছত চিকিৎসাৰ ব্যৱস্থা কৰে। যুৱক দুজনে চৰাইটো উদ্ধাৰ কৰি প্ৰথমে প্ৰাথমিক চিকিৎসাৰ ব্যৱস্থা কৰে। চৰাইটো কিছু সুস্থ হৈ উঠাত পাছত ডিপলুঙা আঞ্চলিক বন বিষয়াক ক'ব নোৱাৰা প্ৰাণীয়ে মানুহৰ মাজৰ পৰা কোৱাটো আমি নিজে ভাবিব লাগিব। কিবা এটা হোৱাৰ কাৰণে আমাৰ পৰা এটা খুৱাই বিচাৰিছে, লৈ আহি ইয়াত খোৱা বোৱা দিছোঁ যদিও মানে খাব পৰা নাই। আৰু ইয়াক যদি আমি মানুহৰ মাজত এৰি দিয়া হয় কোনোবা মাৰি পেলাব, সেইকাৰণে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক জনাইছোঁ। চৰাই বৰ্তমান অসুস্থ, মানে এইকাৰণে আমি ডিপাৰ্টমেণ্টক চমজি দিবলৈ কিবা কেৰালাত আতচবাজিৰ পৰা ভয়ংকৰ অগ্নিকাণ্ড আৰু এই অগ্নিকাণ্ডত আহত হৈছে 150জনৰো অধিক লোক। কেৰালাৰ এটা মন্দিৰত উৎসৱ চলি থকাৰ সময়তে ভয়ংকৰ ঘটনা ঘটি গ'ল। অন কেমেৰা এই দৃশ্যাংশ আমি দেখুৱাইছোঁ। কেৰালাৰ এই অঞ্চলটো হৈছে নীলেশ্বৰম। নীলেশ্বৰমত অনুষ্ঠান চলি আছিল তেতিয়া মন্দিৰৰ কাষৰ এটা ঠাইত সেই মজুত কৰি ৰখা এইখিনি ফটকা সম্ভৱতঃ, আৰু তাত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হ'ল। বীৰকাভু মন্দিৰত জমা কৰি ৰখা আতচবাজিৰ ভঁৰালত লাগি জুই মুহূৰ্ততে হোৱা দুৱা মুহূৰ্ততে ভয়ানক ৰূপ। আহতসকলক ইতিমধ্যে কেইবাখনো হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰু অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে মাজনিশা। সোমবাৰে সন্ধিয়া কেৰালাৰ তিৰুৱনন্তপুৰমত আকস্মিক দুৰ্ঘটনাত পতিত হ'ল মুখ্যমন্ত্ৰীৰ কনভয়। এখনৰ পিছত এখনকৈ কনভয়ৰ বাহন খুন্দা মাৰিলে ইখনে আনখনক। কেৰালাৰ মুখ্যমন্ত্ৰী পিনৰাই বিজয়নৰ কনভয় এটা ব্যস্ততাপূৰ্ণ ৰাজপথৰ মাজেৰে পাৰ হৈছে আৰু ঠিক তেনে সময়তে সন্মুখত থকা এখন বাহন হঠাৎ যেতিয়া ৰখাই দিলে, তাৰ পিছতে সেই বাহনখনক বচাবলৈ গৈ কনভয়ৰ সন্মুখত থকা বাহনখনে ৰৈ দিলে আৰু আগেৰে গৈ থকা এগৰাকী মহিলা স্কুটি আৰোহীক বচাবলৈ গৈ কনভয়ৰ দুখন বাহনে হঠাৎ এনেকৈ ৰৈ দিবলগীয়া হোৱাৰ পিছত পিছফালে থকা কনভয়ৰ আন আন বাহনকেইখনে ইখনে আনখনৰ গাত গৈ খুন্দিয়ায়। সোমবাৰে সন্ধিয়া সংঘটিত এই ঘটনা, দুৰ্ঘটনাত কোনো লোক হতাহত হোৱা নাই যদিও মুখ্যমন্ত্ৰীৰ বাহনকে ধৰি কনভয়ত থকা কেইবাখনো বাহনৰ কম বেছি পৰিমাণে ক্ষতি সাধন হৈছে। এক চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰি কোট্টায়মৰ পৰা আহি থকা অৱস্থাত তিৰুৱনন্তপুৰমৰ বামানপুৰত সংঘটিত হৈছে এই ঘটনা। দেৱালী উপলক্ষে ৰাইজৰ বজাৰত কোটি কোটি টকাৰ কৰ ফাঁকিৰে অসাধু ব্যৱসায়ীয়ে বিক্ৰী কৰি আহিছে ফটকা আতচবাজি। যোৰহাটত নিউজ এইটিনৰ অনুসন্ধানত বহু পাইকাৰী ব্যৱসায়ীয়ে গ্ৰাহকক জি এছ টি বিলৰ পৰিৱৰ্তে কেঁচাত ৰচিদ দি লাখ লাখ টকাৰ কৰ ফাঁকিৰে কৰিছে বা লাখ লাখ টকাৰ এফালে সামগ্ৰী বিক্ৰী কৰিছে, কিন্তু সেয়া কৰ আচলতে চৰকাৰৰ ৰাজভঁৰাললৈ যোৱা নাই। ইয়াৰ ফলত কি হৈছে, বৃহৎ পৰিমাণৰ ৰাজহ হেৰুৱাবলগীয়া হৈছে চৰকাৰে। বিগত বৰ্ষৰ দীপাৱলীৰ সময়ছোৱাত বহু ব্যৱসায়ী তথা সাধাৰণ লোকৰ পৰা এই তথ্য পোহৰলৈ আহিছিল। যোৰহাটত নতুন বালিবাটৰ ফেশ্বন হাউচ নামৰ ফটকা আতচবাজিৰ পাইকাৰী বিক্ৰী ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযোগ উত্থাপিত হৈছে। যদি চিক্ৰেট বিক্ৰী কৰিলে এইটো বেলেগ কথা আছে, এইটো অপেন বিক্ৰী কৰিছে, এইটোতো গভৰ্ণমেণ্টৰ চকুত আছে। এইটো কেঁচা বিল মেট্ৰ' পাৰ লৈছোঁ, লাইটতো আপোনাৰ 45,000, খাদী মোবাইল লৈছোঁ মই 55,000 টকা, কোনো জি এছ টি বিল নাই। যিবিলাক আপোনাৰ ধৰক তেওঁলোকে যিবিলাক যিটো পেড ব্যৱহাৰ কৰি থাকে ৰেগুলাৰ কাষ্টমাৰ, সেইটো পেডতো লিখি দিছে জি এছ টি বিল নাই দিয়া। আমি মোটামুটি ধৰক 1.5 লাখমান টকা মান আনিছোঁ। ওপৰত একো জি এছ টি নম্বৰ নাই, ফোন নম্বৰ নাই, দোকান নাম নাই, একো নাই মানে তাত। আৰু আপুনি কিমান টকা মান আনিছে?
মই আপোনাৰ প্ৰায় 87,000 আনিছোঁ, 87,000 মান আনিছোঁ মালা। ইতিমধ্যে 48,000 কিমান টকাৰ মাল আনিছোঁ, মোকতো কেঁচা বিলে দিছে, মোক কোনো পাক্কা বিল দিয়া নাই। আর এই গোটেই কথাখিনি আসলে সকলের মাজত প্রতিক্রিয়া সৃষ্টি করেছে যে কর ফাঁকি কি পর্যায়ত হয়েছে, কেঁচা রসিদ দিছে, ইয়া চক রসিদবুর দেখাইছে। ফোন যোগে সংযুক্ত হয়েছে আমার সাংবাদিক গৌতম বরার সঙ্গে। গৌতম, সাবলে গেলে এই ধরনের কাম কাজের অভিযোগও দীর্ঘদিনিয়া, কিন্তু সরকার বা প্রশাসনের করবা যেন চকু পড়া নাই। হয় নিশ্চয়কৈ গীতাশ্রী চক, যে আমি বিগত বর্ষতো এনে ধরনের আমি যেটা অভিযান চলাইছো, যেটা পোহরলে আইছিলে যে কেনে ধরনের বৃহৎ পরিমাণের কর ফাঁকি দিয়ে আইছে। অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৰ সংগ্ৰহৰ ক্ষেত্ৰত সকলোকে নিৰ্দেশনা জাৰি কৰিছিল যাতে শূন্য সহনশীলতা নীতি অৱলম্বন কৰি যাতে ৰাজ্য চৰকাৰৰ বাবে ৰাজভৰণ টনকিয়াল কৰিবৰ বাবে যাতে সৰ্বাধিক সংখ্যক হাৰত কৰ সংগ্ৰহ কৰিব পাৰে। কিন্তু তাৰ বিপৰীত ছবি দেখিবলৈ পাইছো এই ফটকা আতচবাজিৰ ব্যৱসায়ত, কিয়নো গীতাশ্ৰী 1,00,000 টকা 80,000 টকা পৰ্যন্ত সামগ্ৰী ক্ৰয় কৰা হৈছে, ফটকা আতচবাজি ক্ৰয় কৰা হৈছে। কিন্তু যিসমূহ হোলচেলাৰ আছে সেই হোলচেলাৰৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহে, পাইকাৰী ব্যৱসায় প্ৰতিষ্ঠানসমূহে কোনো ধৰণৰ তেওঁলোকক কেচমো দিয়া নাই। আৰু যেতিয়া কেচমো নিদিয়ে, এনেধৰণৰ কেঁচা ৰচিদ দিয়ে, তাত 18% তেওঁলোকে যিটো বিক্ৰী মূল্য তাৰ ওপৰত 18% তেওঁলোকে জি এছ টি পৰিশোধ কৰিব লাগে। অৰ্থাৎ 1,00,000 টকাৰ যদি সামগ্ৰী বিকিছে তাত 18,000 টকা তেওঁলোকে কৰ পৰিশোধ কৰিব লগা হয়। কিন্তু কেচমো নিদিয়াৰ ফলতে এক বৃহৎ পৰিমাণৰ তেওঁলোকে ৰাজহ হেৰুৱাইছে। গীতাশ্ৰী কল্পনা কৰক যে যোৰহাটৰ দৰে ঠাইৰ পৰা যিসমূহ পাইকাৰী ব্যৱসায় প্ৰতিষ্ঠান আছে, যোৰহাটৰ দাঁতিকাষৰীয়া যিসমূহ জিলা আছে, সেই জিলাসমূহলৈ ইয়াৰ পৰাই বহু সংখ্যক ফটকা আতচবাজি বিক্ৰী কৰা হয়। কুটিৰ ঘৰত ইয়াতে ফটকা আতচবাজি বিক্ৰী কৰা হয় আৰু 18% যদি আমি জি এছ টি ধৰো তেনেহলে এক বৃহৎ পৰিমাণৰ কৰ তেওঁলোকে হৈছে বুলিও অনুমান কৰিব পাৰি, কিয়নো দীপাৱলীৰ সময়ত যথেষ্ট তাত বৃদ্ধি তাত বিক্ৰী বাৰ্তা হৈছে। কিন্তু ইয়াত আচলতে এই কথাখিনি চৰকাৰ প্ৰশাসনৰ চকুত পৰা নাই নেকি, সেইটো এটা প্ৰশ্ন। গৌতম, বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ। দেৱালীৰ প্ৰস্তুতি এতিয়া চাৰিওফালে চলা দেখা গৈছে আৰু এই মুহূৰ্তত পৰিভ্ৰমী চৰাইৰ ৰম্যভূমি এখন বিশেষ গাঁৱৰ কথা আপোনালোকক কম। নানা তৰহৰ অলেখ পক্ষীয়ে ভৰি থকা এখন গাঁও, বছৰৰ এইছোৱা সময়ত আপুনি এইখন গাঁৱত শুনিবলৈ পাব কেৱল পক্ষীৰ কলকলৰৱ। কাৰণ এইছোৱা সময়ত গাঁওখনত প্ৰায় 10,000 পৰিভ্ৰমী চৰাইয়ে বাহৰ পাতে। মানুহৰ উপদ্ৰৱত পৰিভ্ৰমী এই চৰাইসমূহ এতিয়া বিপন্ন হ'বলৈ ধৰিছে। পৰিভ্ৰমী চৰাই ঘনে ঘনে আশ্ৰয়স্থলী সলাবলৈ বাধ্য হৈছে। তেনে সময়তে এইখন গাঁৱত পিছে প্ৰতি বছৰে পৰিভ্ৰমী চৰাইৰ সংখ্যা বৃদ্ধি পাই আহিছে। পৰিভ্ৰমী চৰাইৰ বাবে এই গাঁওখন ক্ৰমে অধিক বিশ্বাসযোগ্য হৈ উঠাৰ আঁৰৰ কাৰণ হৈছে গাঁওখনৰ বাসিন্দাসকলে। গাঁওখনৰ বাসিন্দাসকলে দশক ধৰি পৰিভ্ৰমী চৰাইৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰি আহিছে আৰু কেইবা দশক ধৰি এইখন গাঁৱত এটাও ফটকা ফুটোৱা নাই। তেওঁলোকে বিশেষকৈ পক্ষীকুলৰ প্ৰতি নিজৰ দায়বদ্ধতা হিচাপে তেওঁলোকে ফটকা আতচবাজিৰ পৰা একেবাৰে বিৰত আছে, আৰু সেই আজিৰ কথা নহয়, বছৰ বছৰ ধৰি। দীপাৱলীৰ আতচবাজিৰ শব্দ, চকু চাপ মাৰি ধৰা পোহৰে মানুহৰ লগতে জীৱ জন্তু তথা চৰাইক বিবুদ্ধি পেলোৱা নাই। বোমা, ফটকা, আতচবাজি কোনো চৰাইৰ মৃত্যুৰ কাৰণ হৈ পৰা নাই। ইয়াত দশক দশক ধৰি এইখন গাঁৱত দীপাৱলীত এটাও ফটকা, বোমা, তেওঁলোকে যি আতচবাজি সেয়া ফুটোৱা নাই। খাৰ বাৰুদৰ বা তেনে বোমা ফটকাৰ কাৰখানা হিচাপে সমগ্ৰ দেশতে নাম থকা তামিলনাডুৰ শিৱকাশীৰ নাম নিশ্চয় আপুনি শুনিছে, আৰু এই শিৱকাশীৰ সমীপতে আছে শিৱগংগা। শিৱকাশীৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথেৰে শিৱগংগালৈ 2.5 ঘণ্টাৰ পথ, দূৰত্ব প্ৰায় 120 কিলোমিটাৰ। এই শিৱগংগাৰ কল্লুকুৰিপট্টি আৰু ভেটাংগুৰিপাট্টি গাঁওখনৰ বাসিন্দাসকলে পক্ষী তথা বন্যপ্ৰাণী সুৰক্ষাৰ বাবে কেইবাদশক পূৰ্বে ফটকা ফুটোৱা বন্ধ কৰি দিছিল। গাঁওবাসীয়ে ওচৰৰ ভেটাংগুৰি চৰাই অভয়াৰণ্যত পৰিভ্ৰমী চৰাই সুৰক্ষাৰ বাবে এই ব্যৱস্থা লৈছে, আৰু এসময়ত ভেটাংগুৰিপাট্টি অভয়াৰণ্যৰ জলাশয়লৈ সঘনাই অহা এই চৰাইবোৰে মূল বাসস্থানৰ বিঘিনিৰ বাবে কল্লুকুৰিপাট্টিলৈ প্ৰব্ৰজন ঘটাইছিল, আৰু তেতিয়াৰ পৰাই পৰিভ্ৰমী চৰাইবোৰে অভয়াৰণ্যৰ ভিতৰৰ 13.6 হেক্টৰ মাটিৰ লগতে 2খন গাঁৱত থকা 3টাকৈ জলাশয়ত আশ্ৰয় লৈ আহিছে। অভয়াৰণ্যখন স্থাপনৰ বহু আগতেই গাঁওবাসীয়ে সাময়িকভাৱে ফটকা পৰিহাৰ কৰাৰ সিদ্ধান্ত লৈছিল। প্ৰাকৃতিক বাসস্থান সংৰক্ষণৰ প্ৰতি গাঁও দুখনৰ দায়বদ্ধতা প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি চলি আহিছে। নতুন প্ৰজন্ময়ো গাঁৱৰ পৰম্পৰাক আঁকোৱালি লৈ বন্যপ্ৰাণী তথা পক্ষী সংৰক্ষণক অধিক গুৰুত্ব দিছে।
এই ঋতু তথা দীপাৱলীৰ এইখিনি সময়ছোৱাত অঞ্চলটোত 10,000তকৈ অধিক পৰিভ্ৰমী চৰাইয়ে আশ্ৰয় লৈছে। তামিলনাডুৰ শিৱগংগাৰ এইসকল লোকৰ প্ৰকৃতিৰ প্ৰতি থকা যি দায়িত্ববোধ সমৰ্পণে দশক দশক ধৰি আদৰ্শ দেখুৱাই আহিছে সকলোকে। দীপাৱলী উপলক্ষে চৌদিশে আতচবাজি আৰম্ভ হৈ গৈছে। ইতিমধ্যে দীপাৱলী ফটকা আতচবাজিৰ নামত ধোঁৱা হৈ উৰি যাব কোটি কোটি টকা। কিন্তু ইয়াৰ মাজতে ব্যতিক্ৰমী ৰূপত থিয় দিছে গহপুৰৰ এখন বিশেষ গাঁও। আৰু গহপুৰৰ দক্ষিণ অঞ্চলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজনৰ সমীপৰ গোপাল জাৰণীত ৰাইজে নুফুটাই ফটকা। তাৰ এটা বিশেষ কাৰণ আছে। গাঁওখনৰ ৰাইজে দীপাৱলীত বিগত কেইবাটাও বছৰ ধৰি ফটকা আতচবাজি ফুটোৱাৰ পৰা বিৰত হৈ আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী গাঁওখনৰ ৰাইজে বন্য জন্তুৰ প্ৰতি লক্ষ্য ৰাখি ফটকা নুফুটোৱাৰ ফুটোৱাৰ পৰা বিৰত থকা প্ৰত্যক্ষ কৰিছে। অঞ্চলবাসীয়ে বা আশে পাশে থকা গাঁওসমূহৰো তেওঁলোকে এপ্ৰকাৰ আদৰ্শ হৈ পৰিছে, কিয়নো ফটকাৰ শব্দৰ সুযোগ লৈ কাজিৰঙাৰ ষষ্ঠ সংযোজনত যাতে চোৰাং চিকাৰীৰ চিকাৰ কৰিবলৈ নোৱাৰে, বিশেষকৈ সেই কথাখিনিৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত তেওঁলোকে লৈ আহিছে। প্ৰত্যেক বছৰে গাঁওবাসীয়ে ফটকা নুফুটোৱাৰ বাবে প্ৰতিজ্ঞাবদ্ধ হৈছে। ভগৱানৰ নামত শপত খাই কওঁ যে আমি দীপাৱলী সময়ত আমাৰ গাঁৱত কোনো ধৰণৰ বোমা ফটকা নুফুটাওঁ। কাৰণ আমাৰ গাঁৱৰ গোপাল জাৰণী কাজিৰঙা ষষ্ঠ সংযোজনৰ গাতে লাগি আছে। সেয়েহে আমি জীৱকুল ভয় খাব বুলি আমি এখনি চাকি জ্বলাই সেউজীয়া দীপাৱলী আয়োজন কৰিম। ছয় সাত বছৰ হ'ল এনেকৈ দীপাৱলী উদযাপন কৰি আহিছোঁ, যাতে আমাৰ ইয়াৰ কোনো বোম ফটকা নুফুটায় সেইটো আমি নিজে নিষেধাজ্ঞা কৰিছোঁ। কাৰণ আমি দোকান পোহা যিখিনি আছে তেওঁলোককো আমি সদায় সতৰ্ক কৰি আছোঁ যে তোমালোকে দীপাৱলী ক্ষেত্ৰত এই বস্তুটো বোম বাৰুদ নানিবা। আৰু আমি ল'ৰা ছোৱালীকো তেনেকৈ কৈছোঁ যে এইখিনিৰ পৰা তোমালোকে বঞ্চিত থাকা। আৰু সেই গতিকে আমি এনেকৈ সেউজ দীপাৱলী আজি সাত বছৰে উদযাপন কৰি আহিছোঁ আৰু আমিও এতিয়া প্ৰতিজ্ঞাবদ্ধ, আমি কোনোদিন যাতে আমি এইখিনি হ'বলৈ নিদিওঁ, ইয়াতে কোনো আতচবাজি যাতে নুফুটায়, সেই অজাগতাটো আজি ছয় সাত বছৰমান হ'ল ইয়াত। ইয়াত আপোনাৰ দোকানীবিলাকে আপোনালোকৰ সকলোৱে নিষেধাজ্ঞা আছে? নিষেধাজ্ঞা আছে, হয় নিষেধাজ্ঞা আছে। আমাৰ দোকানী গোটেই যিমানখিনি দোকান আছে সেইখিনি সব বন্ধ কৰি আছে, যাতে ল'ৰা ছোৱালীয়ে এইবিলাক কিনি পেলাই যাতে নুফুটায়। পদুলিমুখত যিহেতু পোহৰৰ উৎসৱ দীপাৱলী, এইবাৰ বিশাল চুমি দীপাংকৰ, একলব্য ইজৰাইল আৰু ৰাছিয়াই পোহৰাই তুলিব আকাশ, কিয়নো তেনেকুৱা ধৰণৰ বিশেষ বোমা বা তেনেকুৱা ধৰণৰ বিশেষ আতচবাজি ফটকা অৰ্থাৎ তৈয়াৰ কৰা হৈছে নলবাৰীৰ নিজ বাঁহজানীৰ মা আইকন আতচবাজি কাৰখানাটোৱে। এইবাৰ এইবোৰ নামেৰেই নিৰ্মাণ কৰিছে বিশেষ এই আতচবাজিবোৰ। আৰু ইজৰাইল নামৰ আতচবাজিয়ে 2 কিলোমিটাৰ দূৰত্বলৈ বিলাব পোহৰ, সেইদৰে একলব্যই ৰঙীন কৰি তুলিব আকাশ। আনহাতে ট্ৰেডিং কাণ্ডত জড়িত বিশাল দীপাংকৰ সুমিৰ নামেৰে উপলব্ধ হৈছে আতচবাজি।